নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আছাম ডি কে চেনেলৰ অন্য এটি ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আগন্তুক হ'বলগীয়া এ ডি আৰ গ্ৰেড ফ'ৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্রশ্নোত্তৰ লৈ আহিছোঁ আজিৰ প্ৰথম প্ৰশ্নটি হ'ল জুবিন গাৰ্গক কেতিয়া ডক্তৰ উপাধি প্ৰদান কৰা হৈছিল ইয়াৰ শুদ্ধ ইঞ্চাৰটি হ'ল অপশ্যন নম্বৰ এ সাতাইছ আগষ্ট দুহেজাৰ চৌব্বিছ জুবিন গাৰ্গক সাতাইছ আগষ্ট দুহেজাৰ চৌব্বিছত ডক্তৰ উপাধি প্ৰদান কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন হিন্দী চিনেমাত অভিনয় কৰা প্ৰথম অসমীয়া অভিনেত্ৰীগৰাকী কোন হিন্দী চিনেমাত অভিনয় কৰা প্ৰথম অসমীয়া অভিনেত্ৰীগৰাকী কোন সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি হিমা বিশ্বাস হিন্দী চিনেমাত অভিনয় কৰা প্ৰথম অসমীয়া অভিনেত্ৰীগৰাকী হিমা বিশ্বাস ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল ফাটবিহু অসমৰ কোন ঠাইত ধুমধামেৰে উদযাপন কৰা হয় অপশ্যন ডি আছে নগাঁও তিনিচুকীয়া ঢকুৱাখনা আৰু তেজপুৰ ইয়াৰে শুদ্ধ ইঞ্চাৰ্টি হ'ব অপশ্যন নম্বৰ চি ঢকুৱাখনা ফাটবিহু অসমৰ ঢকুৱাখনা ধুমধামেৰে উদযাপন কৰা হয় ইয়াৰ পিছৰ প্ৰশ্ন কেতিয়া আৰ বি আই স্থাপন কৰা হৈছিল অপশ্যন দি আছে ঊনৈছশ পঁয়ত্ৰিছ চনত ঊনৈছশ সাতত্ৰিছ চনত ঊনৈছশ ঊনচল্লিছ চনত আৰু ঊনৈছশ একচল্লিছ চনত ইয়াৰ শুদ্ধ ইঞ্চাৰ্টি হ'ব অপশ্যন নম্বৰ এ ঊনৈছশ পঁয়ত্ৰিছ চনত আৰ বি আই ঊনৈছশ পঁয়ত্ৰিছ চনত স্থাপন কৰা হৈছিল আৰ বি আইৰ সম্পূৰ্ণ ৰূপটো হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ইয়াৰ পিছৰ প্ৰশ্ন মুছলিম লীগ কিমান চনত গঠন হৈছিল মুছলিম লীগ কিমান চনত গঠন হৈছিল সুধিছে ইয়াৰ শুদ্ধ এনচাৰ টি হ'ব অপশ্যন নম্বৰ বি ঊনৈছশ ছয় চনত ঊনৈছশ ছয় চনত মুছলিম লীগ গঠন হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন প্ৰথম অসমীয়া কথাছবিৰ পৰিচালক কোন আছিল প্ৰথম অসমীয়া কথাছবিৰ পৰিচালক কোন আছিল সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি জ্যোতিপ্ৰসাদ আগৰৱালা প্ৰথম অসমীয়া কথাছবিৰ পৰিচালক আছিল জ্যোতিপ্ৰসাদ আগৰৱালা ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল অসমৰ কোনগৰাকী খেলুৱৈয়ে দুহেজাৰ তেইছ চনত অৰ্জুন বঁটা লাভ কৰে অসমৰ কোনগৰাকী খেলুৱৈয়ে দুহেজাৰ তেইছ চনত অৰ্জুন বঁটা লাভ কৰে সুধিছে ইয়াৰ শুদ্ধ এন চাৰ্থী হ'ব অপশ্যন নম্বৰ এ নয়নমণি শইকীয়া অসমৰ নয়নমণি শইকীয়াই দুহেজাৰ তেইছ চনত অৰ্জুন বঁটা লাভ কৰে ইয়াৰ পিছৰ প্ৰশ্ন কোনখন ৰাজ্য ভাৰতৰ হকী দলৰ চৰকাৰী পৃষ্ঠপোষক অপশ্যন দি আছে উত্তৰ প্ৰদেশ গুজৰাট উৰিষ্যা আৰু পঞ্জাৱ ইয়াৰ শুদ্ধ এনচাৰ্থী হ'ব অপশ্যন নম্বৰ চি উৰিষ্যা উৰিষ্যা ৰাজ্য ভাৰতৰ হকী দলৰ চৰকাৰী পৃষ্ঠপোষক ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল অলিম্পিকৰ পতাকাখনত নিম্নলিখিত কোনটো বৰণ দেখা নাযায় অপশ্যন দি আছে হোম থিৰা সেউজীয়া কলা আৰু হালধীয়া ইয়াৰে শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ হোম থিৰা অলিম্পিকৰ পতাকাখনত হোম থিৰা বৰণ দেখা নাযায় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল কোন বছৰত অসম ফুটবল সন্থা স্থাপন কৰা হৈছিল কোন বছৰত অসম ফুটবল সন্টা স্থাপন কৰা হৈছিল সুধিছে ইয়াৰ শুদ্ধ এন চাৰ্টি হ'ব অপশ্যন নম্বৰ চি ঊনৈছশ ছয়চল্লিছ চনত ঊনৈছশ ছয়চল্লিছ চনত অসম ফুটবল সন্টা স্থাপন কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন চেতনা আলোচনীৰ সম্পাদক কোন আছিল চেতনা আলোচনীৰ সম্পাদক কোন আছিল সুধিছে ইয়াৰ শুদ্ধ এন চাৰ্টি হ'ব অপশ্যন নম্বৰ এ অম্বিকাগিৰি ৰায়চৌধুৰী চেতনা আলোচনীৰ সম্পাদক আছিল অম্বিকাগিৰি ৰায়চৌধুৰী ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল কোনখন দেশৰ ৰাষ্ট্ৰীয় পতাকাৰ নীলাপৃষ্ঠভূমি পঞ্চাছটা বগা ৰঙৰ তৰা আছে অপশ্যনসমূহ দিয়া আছে আমেৰিকা যুক্তৰাষ্ট্ৰ ৰাছিয়া ছুইজাৰলেণ্ড আৰু জাপান ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ আমেৰিকা যুক্তৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰীয় পতাকাৰ নিৰাপৃষ্ঠভূমি পঞ্চাছটা বগা ৰঙৰ তৰা আছে ইয়াৰ পিছৰ প্ৰশ্ন বেলিমাৰ বুৰঞ্জী নামৰ কিতাপখনৰ লেখক কোন বেলিমাৰ বুৰঞ্জী নামৰ কিতাপখনৰ লেখক কোন সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি বিশ্বেশ্বৰ বৈদ্যাদিফা বেলিমাৰ বুৰঞ্জী নামৰ কিতাপখনৰ লেখক বিশ্বেশ্বৰ বৈৰা দিফা ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতত কোনটো দিনটোত ৰাষ্ট্ৰীয় পতাকা দিৱস হিচাপে পালন কৰা হয় ভাৰতত কোনটো দিনটোত ৰাষ্ট্ৰীয় পতাকা দিৱস হিচাপে পালন কৰা হয় সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ ডি বাইছ জুলাই বাইছ জুলাইৰ তাৰিখটোত ভাৰতত ৰাষ্ট্ৰীয় পতাকা দিৱস হিচাপে পালন কৰা হয় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল তাজমহল নিৰ্মাণ কৰিবলৈ কিমান সময় লাগিছিল তাজমহল নিৰ্মাণ কৰিবলৈ কিমান সময় লাগিছিল সুধিছে ইয়াৰ শুদ্ধ এন্সাৰ টি হ'ব অপশ্যন নম্বৰ চি বাইছ বছৰ তাজমহল নিৰ্মাণ কৰিবলৈ বাইছ বছৰ সময় লাগিছিল ইয়াৰ পিছৰ প্ৰশ্ন আই চি চিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অপশ্যন দিয়া আছে ডুবাই জাপান ইংলেণ্ড আৰু আমেৰিকা ইয়াৰে শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ ডুবাই আই চি চিৰ মুখ্য কাৰ্যালয় ডুবাইত অৱস্থিত আই চি চিৰ ফুল ফৰ্মটো হৈছে ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিল ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল গছে গছে পাতি দিলে শীৰ্ষক গীতৰ গীতিকাৰ কোন অপশ্যন ডি আছে চন্দ্ৰ কুমাৰ আগৰৱালা জ্যোতিন্দ্ৰনাথ দুৱৰা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ৰঘুনাথ চৌধুৰী ইয়াৰে শুদ্ধ এনচাৰটি হ'ব অপশ্যন চি জ্যোতিপ্ৰসাদ আগৰৱালা গছে গছে পাতি দিলে শীৰ্ষক গীতৰ গীতিকাৰ জ্যোতিপ্ৰসাদ আগৰৱালা ইয়াৰ পিছৰ প্ৰশ্ন মহাত্মা গান্ধীক গ্ৰেপ্তাৰ কৰাৰ পিছত দানদ্বীপদ যাত্ৰাৰ নেতৃত্ব কোনে দিছিল অপশ্যন দি আছে আববাছ ট্যাগজী কুহল কোঁৱৰ মামুদ চাহ আৰু নাথুৰাম গডছ ইয়াৰে শুদ্ধ এন্সাৰ দি হ'ব অপশ্যন নম্বৰ এ আববাছ ট্যাগজী মহাত্মা গান্ধীক গ্ৰেপ্তাৰ কৰাৰ পিছত দান দ্বীপদয যাত্ৰাৰ নেতৃত্ব আববাছ ট্যাগজীয়ে দিছিল ইয়াৰ পিছৰ প্ৰশ্ন শ্বুটিং গাৰ্ড শব্দটো কোনটো খেলত ব্যৱহাৰ কৰা হয় শ্বুটিং গাৰ্ড শব্দটো কোনটো খেলত ব্যৱহাৰ কৰা হয় সুধিছে ইয়াৰে শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ বাস্কেটবল শ্বুটিং গাৰ্ড শব্দটো বাস্কেটবলত ব্যৱহাৰ কৰা হয় ইয়াৰ পিছৰ প্ৰশ্ন অসমৰ কোনগৰাকী শিল্পীক লুইক কণ্ঠ নামেৰে জনা যায় অসমৰ কোনগৰাকী শিল্পীক লুইক কণ্ঠ নামেৰে জনা যায় সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি জুবিন গাৰ্গ অসমৰ জুবিন গাৰ্গক লুইত কণ্ঠ নামেৰে জনা যায় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল জুবিন গাৰ্গৰ প্ৰথম এলবামৰ নাম কে জুবিন গাৰ্গৰ প্ৰথম এলবামৰ নাম কি সুধিছে ইয়াৰ শুদ্ধ ইঞ্চাৰটি হ'ব অপশ্যন নম্বৰ চি অনামিকা জুবিন গাৰ্গৰ প্ৰথম এলবামৰ নাম অনামিকা ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল পৃথিৱীৰ সৰ্বাধিক ভূমিকম্প হোৱা দেশখনৰ নাম কে অপশ্যন দিয়া আছে জাপান ৰাছিয়া ইংলেণ্ড আৰু নিউজিলেণ্ড ইয়াৰে শুদ্ধ এনচাৰটি হ'ব অপশ্যন নম্বৰ এ জাপান পৃথিৱীৰ সৰ্বাধিক ভূমিকম্প হোৱা দেশখনৰ নাম জাপান ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল নাবাৰ্ডৰ মুখ্য কাৰ্যালয় কোনখন চহৰত অৱস্থিত নাবাৰ্ডৰ মুখ্য কাৰ্যালয় কোনখন চহৰত অৱস্থিত সুধিছে ইয়াৰ শুদ্ধ এনচাৰটি হ'ব অপশ্যন নম্বৰ এ মুম্বাই নাবাৰ্ডৰ মুখ্য কাৰ্যালয় মুম্বাইত অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল ৱেল্ড অৱ নেশ্যন নামৰ কিতাপখনৰ লেখক কোন ৱেল্ড অৱ নেশ্যন নামৰ কিতাপখনৰ লেখক কোন সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি এডাম স্মিথ ৱেল্ড অৱ নেশ্যন নামৰ কিতাপখনৰ লেখক এডাম স্মিথ ইয়াৰ পিছৰ প্ৰশ্ন প্ৰথমখন অসমী থ্ৰিলাৰ চলচ্চিত্ৰ কোনখন আছিল অপশ্যন ডি আছে ডক্টৰ বেজবৰুৱা ৰঙা পুলিচ গঙা চিলনীৰ পাখি আৰু এৰাবাটৰ সুৰ ইয়াৰে শুদ্ধ ইঞ্চাৰ্থী হ'ব অপশ্যন নম্বৰ এ ডক্টৰ বেজবৰুৱা প্ৰথমখন অসমী থ্ৰিলাৰ চলচ্চিত্ৰ আছিল ডক্টৰ বেজবৰুৱা ইয়াৰ পিছৰ প্ৰশ্ন ইন্দ্ৰমালতী বোলছবিখনত কোনে মালতীৰ চৰিত্ৰত অভিনয় কৰিছিল অপশ্যন ডি আছে উপাকটকী ৰাখেশ্বৰী বৰুৱা আইদেৱ সন্দিকৈ আৰু সুস্মিতা দেৱ ইয়াৰে শুদ্ধ ইনচাৰ্থী হ'ব অপশ্যন নম্বৰ বি ৰাখেশ্বৰী বৰুৱা ইন্দ্ৰমালতী বোছবিখনত মালতী চৰিত্ৰত অভিনয় কৰিছিল ৰাখেশ্বৰী বৰুৱাই ইয়াৰ পিছৰ প্ৰশ্ন মিছন কৰ্মযোগী কেতিয়া আৰম্ভ হৈছিল মিছন কৰ্মযোগী কেতিয়া আৰম্ভ হৈছিল সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ ডি দুহেজাৰ বিছ চনত দুহেজাৰ বিছ চনত মিছন কৰ্মযোগী আৰম্ভ হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন শেহতীয়াকৈ দুহেজাৰ চৌবিছ চনৰ ফেমিনা মিছ ইণ্ডিয়া প্ৰতিযোগিতাত কোনে জয়লাভ কৰিছে অপশ্যন দি আছে নিকিতা পৰুৱাল সুস্মিতা বৰা অঞ্জলি মুখোপাধ্যায় আৰু মঞ্জু বৰা ইয়াৰে শুদ্ধ এনচাৰ্টি হ'ব অপশ্যন নম্বৰ এ নিকিতা পৰুৱাল শেহতীয়াকৈ দুহেজাৰ চৌব্বিছ চনৰ ফেমিনা মিছ ইণ্ডিয়া প্ৰতিযোগিতাত নিকিতা পৰুৱালে জয়লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্ন বৰ্তমান অসমৰ ৰাজ্যপাল হিচাপে কাক নিযুক্তি দিছে বৰ্তমান অসমৰ ৰাজ্যপাল হিচাপে কাক নিযুক্তি দিছে সুধিছে ইয়াৰ শুদ্ধ এনচাৰ্টি হ'ব অপশ্যন নম্বৰ ডি লক্ষ্মণ প্ৰসাদ বৰ্তমান অসমৰ ৰাজ্যপাল হিচাপে লক্ষ্মণ প্ৰসাদক নিযুক্তি দিছে ইয়াৰ পিছৰ প্ৰশ্ন অসম সাহিত্য একাডেমী বঁটা লাভ কৰা দুহেজাৰ বিছ চনৰ পৰা বেংচটা চুটিগল্প নামৰ কিতাপখনৰ লেখক কোন অপশ্যন ডি আছে অপূৰ্ব কুমাৰ শইকীয়া ৰাকেশ বৰা ৰঞ্জন মুখোপা আৰু লক্ষ্মণ প্ৰসাদ ইয়াৰে সোতে এন্সাৰটি হ'ব অপশ্যন এ অপূৰ্ব কুমাৰ শইকীয়া অসম সাহিত্য একাডেমী বঁটা লাভ কৰা দুহেজাৰ বিছ চনৰ পৰা বেংচটা চুটি কল্পনাৰ কিতাপখনৰ লেখক অপূৰ্ব কুমাৰ শইকীয়া ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল দুহেজাৰ চৌব্বিছ চনৰ আই চি চি মহিলা টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপত কোনটো দলে জয়লাভ কৰিছে অপশ্যনসমূহ দিয়া হৈছে আমেৰিকা নিউজিলেণ্ড ইংলেণ্ড আৰু ভাৰত ইয়াৰে শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি নিউজিলেণ্ড দুহেজাৰ চৌব্বিছ চনৰ আই চি চি মহিলা টি টুৱেণ্টি ক্ৰিকেট বিশ্বকাপত নিউজিলেণ্ড দলে জয়লাভ কৰিছে ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল সন্তোষ ট্ৰফী কোনটো খেলৰ সৈতে সম্পৰ্কিত সন্তোষ ট্ৰফী কোনটো খেলৰ সৈতে সম্পৰ্কিত সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি ফুটবল সন্তোষ ট্ৰফী ফুটবল খেলৰ সৈতে সম্পৰ্কিত ইয়াৰ পিছৰ প্ৰশ্ন থাবালচুং বা কোন ৰাজ্যৰ লোকনৃত্য থাবালচুংবা কোন ৰাজ্যৰ লোকনৃত্য সুধিছে ইয়াৰ শুদ্ধ এঞ্চাৰটি হ'ব অপশ্যন নম্বৰ এ মণিপুৰ থাবালচুংবা মণিপুৰ ৰাজ্যৰ লোকনৃত্য ইয়াৰ পিছৰ প্ৰশ্ন মিচিং জনজাতিৰ পুৰণি নাম কি মিচিং জনজাতিৰ পুৰণি নাম কি সুধিছে ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি মিৰি মিচিং জনজাতিৰ পুৰণি নাম হৈছে মিৰি আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্নটি হ'ল অসমত সৰ্বপ্ৰথমে কেতিয়া দূৰদৰ্শনৰ অনুষ্ঠান সম্প্ৰচাৰ হৈছিল অপশ্যন দি আছে ঊনৈছশ বিৰাশী চনৰ ঊনৈছ নৱেম্বৰ ঊনৈছশ তিৰাশী চনৰ বিছ নৱেম্বৰ ঊনৈছশ পঁচানব্বৈ চনৰ এঘাৰ জুলাই আৰু ঊনৈছশ ছিয়াশী চনৰ পোন্ধৰ জুলাই ইয়াৰে শুদ্ধ ইঞ্চাৰ্টি হ'ব অপশ্যন নম্বৰ এ ঊনৈছশ বিৰাশী চনৰ ঊনৈছ নৱেম্বৰ অসমত সৰ্বপ্ৰথমে ঊনৈছশ বিৰাশী চনৰ ঊনৈছ নৱেম্বৰত দূৰদৰ্শনৰ অনুষ্ঠান সম্প্ৰচাৰ হৈছিল